বহুতে অনলাইন শ্বপিং কৰোঁ আৰু অনলাইন শ্বপিঙৰ কাৰণে মেইনলি আমি এমেজন আৰু ফ্লিপকাৰ্ট ইউজ কৰোঁ। তো আজি এই ট্ৰিকটো এমেজনৰ ওপৰত হ'ব। এমেজনৰ এখন ক্লিয়াৰেঞ্চ ষ্ট'ৰ আছে য'ত আপোনালোকে সকলো অৰ্ডাৰতে 50 to 70% অফ পাব পাৰে। তো সেই ট্ৰিকটো আমি কেনেকৈ কৰিম, সেইটো কাৰণে ফাৰ্ষ্টতে আমি আমাৰ যোনটো এমেজন এপ আছে সেই এপটো অ'পেন কৰিম। এপটো অ'পেন কৰি ইয়াত তলত যোনটো 3টা লাষ্ট আছে তাত আমি ক্লিক কৰিম 3 লাইনত, য'ত আপুনি দেখিব পাইছে ৰাইট চাইডে। তো ইয়াত আমি প্ৰগ্ৰেম এণ্ড ফিচাৰ্ছত ক্লিক কৰিম আৰু ইয়াৰ আমি তললৈ গৈ ইয়াত আমি এটা অপশ্যন দেখিবলৈ পাম ক্লিয়াৰেঞ্চ ষ্ট'ৰ বুলি। আৰু এই ক্লিয়াৰেঞ্চ ষ্ট'ৰতে আপোনালোকে সকলোখিনি ডিল দেখিব পাব য'ত আপ টু 70% বা কিছুমান সময়ততো ইয়াত 80%ও অফ দেখিবলৈ পোৱা যায়। তো আপোনালোকে যিখিনি বস্তু আপোনালোকে কিনো বুলি ভাবে সেইখিনি আপোনালোকে ডাইৰেক্ট এমেজনৰ পৰা কিনাৰ আগতে এবাৰ ইয়াত চাই ল'ব। ইয়াত খুব ভাল ডিল এটা পাব। যেনেকৈ মই ইয়াত এটা অপশ্যন দেখাম আপোনালোকক, যেনেকৈ মই স্মাৰ্টফোনত ক্লিক কৰিম আৰু ইয়াত যোনটো ছেকেণ্ড স্মাৰ্টফোন আছে ছেমছাং গেলেক্সি M31 6GB 128GB সেইটোত মই ক্লিক কৰিম। চিম্পলি মই তললৈ গৈ ইয়াত বাই নাও কৰিব পাৰোঁ। তো এনেকৈ আপোনালোকে এবাৰ এমেজনৰ পৰা শ্বপিং কৰাৰ আগতে এবাৰ ক্লিয়াৰেঞ্চ ষ্ট'ৰ ভিজিট কৰি ল'ব। ইয়াত আপোনালোকে খুব ভাল ডিল পাব আৰু তাৰ পৰা আপোনালোকে অৰ্ডাৰ প্লেচ কৰিব পাৰিব।